নিশাৰ ভিতৰত মুম্বাই পাবহি শ্ৰীদেৱীৰ নশ্বৰ দেহ। ডুবাই আৰক্ষীয়ে শ্ৰীদেৱীৰ মৃতদেহ উভতাই দিলে। ৰিলায়েন্সৰ বিমানত নিশা পাবহি মৃতদেহ। বুধবাৰে অন্ত্যেষ্টিক্ৰিয়াৰ সম্ভাৱনা। তীব্র উৎকণ্ঠার মাজত অবশেষত ডুবাই সরকারে শ্রীদেবীর মৃতদেহ পরিয়ালক গতাই দিবলে সিদ্ধান্ত ললে। ইয়ার অর্থ এয়ে যে শ্রীদেবীর মৃত্যু স্বাভাবিক বলে নিশ্চিত হল ডুবাই আরক্ষী। 60 ঘণ্টারও অধিক সময় মর্গত আছিল শ্রীদেবীর মৃতদেহ। রহস্যজনক অবস্থাত শ্রীদেবীর মৃতদেহ উদ্ধার করা হয়েছিল। হত্যা করা হয়েছিল বলেও প্রারম্ভিক পর্যায়ত সন্দেহ করা হয়েছিল। এতিয়া এই সন্দেহৰ পৰা আঁতৰিল ডুবাই আৰক্ষী। ইয়াৰ পূৰ্বে পুৱাই শ্ৰীদেৱীৰ স্বামী বনী কাপুৰক সহায় কৰিবলৈ তেওঁৰ প্ৰথম পুত্ৰ অৰ্জুন কাপুৰ ডুবাইলৈ ৰাওনা হৈছিল। পৰৱৰ্তী সময়ত পিতৃৰ সৈতে আৰক্ষীক সহযোগ কৰে অৰ্জুন কাপুৰ। ব্যুৰো ৰিপৰ্ট, DY 365।